পিছ হ'ল পৰিণীতা কটকী, তেখেতৰ স্বামীৰ নাম হ'ল নেত্ৰশ্ৰী কটকী, তেওঁ মানে স্পট ডেথ হৈছে, স্পট ডেথ মেলামৰাত হয় তেখেতৰ। পৰিণীতা কটকী হয় আৰু স্বামী হ'ল নেত্ৰশ্ৰী কটকী মেলামৰা। তাৰপিছত ইঞ্জুৰী হ'ল পাপৰি শইকীয়া, ৱাইফ অফ শ্ৰী উত্তম শইকীয়া, তেখেতে মেলামৰা। তেখেতসকলেও গোলাঘাটৰ পৰা আহি আছিলে বুলি কৈছে। সম্ভৱ এই গাড়ীখন এজন ল'ৰাক অভাৰটেক কৰি আহিছে বুলি কৈছিলে, কৈছে যে গাড়ীখনে আমাক অভাৰটেক কৰি আহি এখেতসকলক খুন্দিয়াইছে। মানে ট্ৰাকখন অলপ অভাৰ স্পীড আছিলে ৰাস্তাটো ঠেক। ট্ৰাকখনৰ এতিয়ালৈ কোনো আইডেণ্টিফাই কৰিব পৰা নাই আমি। তেখেত ট্ৰাকখন ৰখাই চালকজন পলালে, গতিকে আমি এতিয়া থানালৈ নিয়াৰ ব্যৱস্থা কৰি আছোঁ। চাউল আছে, গতিকে এইটো ইনভেষ্টিগেশ্যন মানে পূৰা হ'লে আমি টোটেল ক্লিয়াৰ। মহিলা নেকি? দুইগৰাকী বিবাহিত মহিলা, পিছফালৰ পৰা খুন্দিয়াইছে। তেখেতসকলো গোলাঘাটৰ পৰা আহি আছে, ট্ৰাকখনো গোলাঘাট ছাইডৰ পৰা আহি আছিলে। ইঞ্জুৰী অলৰেডি হস্পিটেল শ্বিফ্ট কৰা হৈছে। কিমান ইঞ্জুৰী তেখেতো? চিৰিয়াছ ইঞ্জুৰী। কি নাম কৈছে? পাপৰি শইকীয়া। ঠিক আছে।